Hello dear students and welcome to the official channel of 24/7 Northeast. Swadam John Sokol 24/7 Northeast official platform leke mur hoite with Shubham sir, your English faculty on this platform. Students, amar ei juntu playlist classes or juntu apnaloke aji ei video tour madhyamere apnaloke access korise ba ei video tu saise playlist tour. Ei playlist tour madhyamere bortoman Apex Bank Assistant পৰীক্ষাৰ কাৰণে ছাত্ৰ ছাত্ৰীক ভালে পৰিমাণে সহায় কৰিব পাৰিছো মই আৰু এই প্লেলিষ্টৰ জৰিয়তে বহুত ছাত্ৰ ছাত্ৰীয়ে পঢ়ি পেলাই নিজৰ কনসেপ্টস ক্লিয়াৰ কৰি পেলাই এপেক্স বেংক এসিস্টেন্ট পৰীক্ষাটো খুব সুন্দৰকৈ এপিয়াৰ কৰিছে খুব ভাল তেওঁলোকে প্ৰদৰ্শন কৰিছে পৰীক্ষাটোত ইংৰাজী অংশটোত তেওঁলোকে বহুত খিনি বস্তু ইজি পাইছে হেতু তেওঁলোকে নিজে মোক জনাইছে আপোনালোকৰ মাজতে ষ্টুডেন্টস আছে যোনে মোক জনাইছে এটো বস্তু সো এটা কথাটো হ'ল বৰ্তমান এটা সন্মুখত আছে আৰু এটা ইম্পৰ্টেন্ট পৰীক্ষা হেতু হৈছে বিএডৰ এন্ট্ৰেন্স পৰীক্ষা গেটা সো আজি মই এই প্লেলিষ্টত এটা লাষ্ট ক্লাস লবলৈ গৈ আছো আজি তাৰ মানে এই ভিডিওটো এই প্লেলিষ্টৰ অন্তিম সেশনটো ইয়াতে মই আপোনালোকৰ হৈতে এখন MCQ প্ৰেক্টিস সেট ডিসকাস কৰিবলৈ গৈছো ইয়াৰ পিছত যোনটো মই ক্লাস লম অহা কেইদিন মানত এটো হ'ব বিএড এন্ট্ৰেন্স পৰীক্ষাৰ কাৰণে স্পেসিফিক স্পেশাল সেশন আৰু তাৰ পিছতে মই জুলাই মাহৰ কাৰণে আপোনালোকৰ কাৰণে ক্লাसेस আনিম আৰু হেতু এটা নতুন প্লেলিষ্ট এটা বনিব জুলাই মাহটোৰ কাৰণে সো আমি জুনৰ মাহটোত যিমানখিনি পঢ়িলো এপেক্স বেংকৰ কাৰণে যিখিনি স্পেশাল ক্লাसेस কৰিলো এপেক্স বেংকৰ পৰীক্ষাৰ বাবে আৰু আজি এই ক্লাসটো মিলি পেলাই আমাৰ এই প্লেলিষ্টটো কমপ্লিট হৈ যাব দেন বিএডৰ কাৰণে স্পেশাল সেশন কেটামান কৰা মই এক্সামটোৰ কাৰণে আৰু তাৰ পিছত আমি আগবাঢ়িম জুলাই মাহৰ আমাৰ ৰেগুলাৰ নতুন ক্লাছৰ প্লেলিষ্টৰ কাৰণে ঠিক আছে সো ব্লগ সেশনটো স্টাৰ্ট কৰি দিছো আৰু স্টাৰ্ট কৰাৰ আগতে এবাৰ কৰিছো আৰু 24/7 ৰ এপৰ লিংকটো আপোনালোকৰ বাবে ডেসক্ৰিপচন বক্সত প্ৰভাইড কৰা আছে ডেসক্ৰিপচন বক্সত আপোনালোকে ক্লিক কৰি লিংকটোত এপটো ডাউনলোড কৰি ইনষ্টল কৰিব পাৰিব আৰু আপোনালোকৰ এই এপটোত গুটেইখিনি ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস আপোনালোকৰ কাৰণে এভেইলেবল আছে যিখিনি আপোনালোকে লাভ উঠাব পাৰে আৰু লগতে আপোনালোকক মই কৈ দিছো যদি আপোনালোকে ইংৰাজীৰ প্ৰেক্টিস সেটস ভোকাবুলাৰী মেটেৰিয়েল আৰু আপোনালোকে যদি ৰেগুলাৰ প্ৰেক্টিসৰ কাৰণে এটা ফ্ৰী প্লেটফৰ্ম বিচাৰিছে হেতু কাৰণে আপোনালোকে টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিব পাৰে টেলিগ্ৰাম গ্ৰুপটোৰ লিংকটো মই কমেন্ট সেকশন প্ৰভাইড কৰা থাকিব আপোনালোকৰ বাবে ক্লাছৰ পিডিএফ ইত্যাদি গুটেইখিনি তাতে পাব প্ৰেক্টিস সেটসও তাতে পাব সো প্ৰথম কোৱেশ্চন লিখি আইছো আই ফেল asleep dash the film I fell asleep dash the film বুলি কোৱা হৈছে ইয়াতে আমি কো বিচাৰিছো সিনেমাখন চাই থকাৰ মাজতে মানুহজন টোপনি গুচি গল তেনে হলে তেনেকে যদি কো বিচাৰিছো তে ফিল্মখন চলি থকাৰ মাজত ন সো কোনটো ওয়ার্ড ইউজ কৰাটো বেস্ট হ'ব ইয়াতে obviously the best word to go for here would be during right ফিল্মখনৰ মাজতে during মানে কি যে কিবা এটা অ্যাকশন চলি আছিল say for example action A was going on ঠিক আছে তাৰ মাজতে এই অ্যাকশনটো চলি থকাৰ মাজতে কোনবা এটা পইণ্টত বলে কিবা এটা বেলেগ এটা অ্যাকশন হ'ল say for example action B right so action B happened during action A to চলি থকাৰ মাজতে so tene hole I will use the word during here ঠিক আছে so preposition based question asile keep in mind যে question pattern keta ki hor podaise this question is based on preposition যদি fill in the blanks hoy focus to ki hor preposition er upor so prepositions to eta topic jonto amar karone important eneo so ei question to hetu topic ote asile next to sao adamant শব্দ to ki hor babe ব্যবহার করা হয় এটো fill in the blanks নহয় এটো ডাইরেক্টলি আপোনাক synonyms বুলি হুদিছে সো adamant বুলি কলে আমি কি বুঝো stubborn flexible cheerful intelligent adamant যদি হয় মানুহ এজন তেও কেনেকুৱা হ'ব তেও যেটো কথা ভাবি লৈছে যোনটো কথা এবাৰ কিবা বিলিভ কৰি লৈছে তেওক আপুনি যিমানে বেলেগ যুক্তি দিব চেষ্টা নকৰক কিয় যিমানে তেওক আপুনি যুক্তি দেখাব ট্ৰাই নকৰক কিয় বুজাব চেষ্টা নকৰক কিয় তেও নিজে মানি লোৱা কথাটোৰ পৰা আতৰি অহাত নাই তেও যোনটো বিশ্বাস কৰিলে যোনটো মানি ললে তেও হেতু মতে আগবাঢ়ি যাব হেতু মতে তেও কাম কৰিব তাৰ মানে মানুহজন অকমান অকৰা বিধৰ হৈ যায় তেও লুকৰ পৰামৰ্শ লুকৰ সাজেশন তেও আৰু শুনি না থাকে তাৰ পিছত সো adamant বুলি কলে যদি মই কবলৈ যাও মিনিং হিচাপে বা সিনোনিম হিচাপে যদি কবলৈ যাও stubborn is the best word here stubborn মানে অকৰা ঠিক আছে সো stubborn would be the best word to go for right flexible hole মানুহজন এটো অপোজিট টু হ'ব flexible would become the antonym anyone who is flexible তাৰ মানে মানুহজন ডাইনামিক তাৰ মানে এটা বস্তুতে স্ট্যাটিক হৈ লাগি নধৰে তেও চেঞ্জ আনিবলে বা চেঞ্জ হ'বলে তেও প্ৰস্তুত তেতিয়া ফ্লেক্সিবল মানুহ বুলি ক stubborn বুলি কৈছো rigid বুলি ক বা obstinate বুলি ক এইবোৰ words গুটেবোৰ কি these are all synonymous which mean adamant ঠিক আছে next one the idiom leaps and bounds ইয়াৰ অৰ্থটো কি in leaps and bounds বুলি কয় ন say for example after the war ended the country progressed in leaps and bounds তাৰ মানে যুদ্ধ এখন শেষ হোৱাৰ পিছত দেশ এখন উন্নতি হ'ল কেনেকৈ in leaps and bounds বুলি বুজাইছো তাৰ মিনিংটো কি
slowly, rapidly, carefully, hesitantly. Slowly মানে লাহে লাহে, rapidly মানে পটাপট, carefully মানে খুব সাৱধানতাৰে, আৰু hesitantly মানে কৰো নকৰোকে, right? Hesitant হোৱা মানে কৰো কি নকৰো ভাবি থকা, action নোলোৱা, inactive হোৱা, so indecisive হোৱা. So কোনটো মিনিং হয়? Leaps and bounds বুলি ক'লে কি বুজাইছো? Leaps and bounds, leap মানে কি জঁপিওৱা. So আপুনি খোজ কাঢ়িলে যিমান ডিসটেন্স কভাৰ কৰিব, ধৰি লওক আপুনি খোজ কাঢ়িলে প্ৰত্যেকটো খোজত আপোনাৰ এইখিনি ডিসটেন্স কভাৰ হয়, আপুনি যদি জাপ মাৰি দিয়ে আপুনি হয়তো এবাৰতে 4 খোজৰ সমান জাপিয়াব পাৰিব. So leap বুলি যেতিয়া কওঁ ন, তাৰমানে এনেকৈ বুজাইছো যে আমি আগবাঢ়ি গৈ আছো কিন্তু অকণমান কি নহয়, খুব ডাঙৰ ডিসটেন্সেস এবাৰতে কভাৰ কৰিছো. So we are moving forward rapidly, পটাপট আগবাঢ়ি আছো. So leaps and bounds বুলি যেতিয়া কোৱা হয়, that means rapidly মানে কি খুব সঘনাই, ঠিক আছে, খুব এটা স্পীডত, এটা বেগত. Next one, science dash the scientific mystery of human life. Science dash the scientific mystery of human life. Question number 1 to prepositions or topic or asile jina, fill in the blanks asile hetu, ঠিক আছে. Science dash the scientific mystery of human life. কি লিখো? Disclosed, hid, ignored, denied. এইটো purely vocabulary based question হয় students. এইটো question purely vocab. এইটো বেলেগ একোৱে নাই. ইয়াতে আপুনি বুজিব লাগিব যে বাক্যটো কিহৰ ওপৰত আৰু বাক্যটোৱে কি ক'ব বিচাৰিছে, হেতুৰ হিচাপত আপুনি হে অৰ্থটো ঢালিব পৰাকৈ শব্দটোক লিখিব লাগিব. বিজ্ঞানে কি কৰে? মানৱ জীৱনৰ যোনটো বৈজ্ঞানিক যি ৰহস্য, হেতু কি কৰে? ফাদিল কৰে, লুকুৱাই দিয়ে, হেতু গুৰুত্ব নিদিয়ে নে হেতু নাকচ কৰি দিয়ে? কি বুজাইছো? ডিসক্লোজ কৰা মানে ফাদিল কৰা, হেড মানে হাইড শব্দটোৰে পাষ্ট টেন্স টু হেড, কিবা এটা বস্তু লুকুৱাই দিয়া, ইগনৰ্ড মানে কিবা এটা বস্তু গুৰুত্ব নিদিয়া, দেখিও নেদেখা ভাওজোৰা, ইগনৰ কৰা, ডিনাই কৰা মানে হেতু বস্তুক নাকচ কৰা যে এইটো নহয়, ৰিজেক্ট কৰা, ডিনাই কৰা. কোনটো মিনিং হ'ব? অবভিয়াসলি ডিসক্লোজড, অল অফ ইউ গোইং ফৰ ডিসক্লোজড, কাৰেক্ট, এ ইজ দ্য কাৰেক্ট আনসাৰ. ফাদিল কৰে, বিজ্ঞানে বৈজ্ঞানিক ৰহস্যটো ফাদিল কৰে মানৱ জীৱনৰ. আপুনি যদি সায়েন্স পঢ়ে আপুনি গম পাব সাইন্টিফিক মিস্ট্ৰিবোৰ কি, ফিজিক্সৰ নিয়মবোৰ কি, কেমিষ্ট্ৰিৰ ৰুলছবোৰ কি, ৰাইট? হোৱাট ইজ গোয়িং অন আণ্ডাৰনিথ দ্য ফিজিকেল ৰিয়েলিটি অফ থিংছ. চ' ডিসক্লোজড ইজ দ্য কাৰেক্ট আনসাৰ. দ্য ডক্টৰ ইজ নট ডেশ হোম. দ্য ডক্টৰ ইজ নট ডেশ হোম. কি লিখো? ইন, এট, অন, বাই. অপশনছ কেইটা দেখিয়ে আপুনি বুজি পাইছে চাগৈ যে এইটো কিহৰ কুৱেশ্যন হয়, এইটো preposition based question হয়. once again এইটো আপুনি এটা বস্তু মনত ৰাখিব, আপোনালোকৰ ষ্টেট লেভেল গভৰ্ণমেণ্ট এক্সামছৰ কথা মই কৈছো, ফিল ইন দ্য ব্লেংকছ এটা আপোনালোকক দিয়ে, এটা আটাইতকৈ কমন টপিক, ৱেটেজ বেছি থকা টপিক হৈছে এইটো প্ৰেপজিশনছৰ টপিকটো. মই সেইকাৰণে যেতিয়া ষ্টুডেণ্টছক পঢ়াওঁ, মই প্ৰেপজিশনছৰ কোৰ্ছ যেতিয়াই লওঁ, মই প্ৰেপজিশনছৰ স্পেচিয়েলকৈ ক্লাছ লওঁ. মই মোৰ কোৰ্চেছত যদি আপোনালোকৰ মাজতো কেতিয়াবা কোনোবাই আড্ডা 24/7 নৰ্থ ইষ্টৰ থ্ৰু দিয়ে হওক, মোৰ কোৰ্চত যদি আপুনি জইন কৰিছে ইংৰাজীৰ, আপুনি গম পাইছে চাগৈ যে মই প্ৰেপজিশনছৰ টপিকটোৰ কাৰণে বেলেগকৈ ক্লাছ লওঁ, ইন ডেপথ ক্লাছ. কিয়? ৰিজন বিং এইটো যে ৱেটেজ বেছি এই টপিকটোৰ, ঠিক আছে. চ' ডক্টৰ ইজ নট ডেশ হোম. কি লিখো? দ্য কাৰেক্ট আনসাৰ হিয়াৰ ইজ নট এট হোম. কিয়? কাৰণ হোম বুলি যেতিয়া কওঁ, আমি অকল এটা ঘৰ বুজোৱা নাই, আমি আমাৰ নিজৰ বাসস্থানটো বুজাইছো. আৰু তাৰমানে এইটো ক্ষেত্ৰত আমাৰ যেতিয়া ঘৰ বুলি কওঁ ন, our home, it is usually one specific place in this entire world. For most people, 90% of people, even 95-99% of people, গোটেই পৃথিৱীখনৰ চাৰিও জেগাতে তেওঁৰ ঘৰ নাথাকে, ৰাইট? ঘৰটো কোনবা পৃথিৱীৰ কোনবা এটা নিৰ্দিষ্ট স্থানতেই থাকে. সে ফৰ এক্সাম্পল আপোনাৰ ঘৰ বোলে বৰপেটাত, তে বৰপেটাৰ কোনবা এটা অঞ্চলৰ কোনবা এটা গলিত কোনবা এডোখৰ মাটিত আপোনাৰ ঘৰটো, ৰাইট? গোটেই পৃথিৱীখনতে, বিশ্ব ব্ৰহ্মাণ্ডখনত আপোনাৰ সেই এডোখৰ জেগাতে আপোনাৰ হোমটো ন. হোম ইজ এ ভেৰি স্পেচিফিক প্লেচ. তাৰমানে আমি যেতিয়া এনেকুৱা নিৰ্দিষ্ট স্থান বা নিৰ্দিষ্ট সময়ৰ কথা কওঁ, স্পেচিফিক টাইম, স্পেচিফিক প্লেচ, আমি সদায় এট ব্যৱহাৰ কৰোঁ কি নাই? আমি তাতে সদায় এট লিখোঁ. যেনেকৈ এয়াৰপৰ্টত আছে বোলে, এট দি এয়াৰপৰ্ট. এখন চহৰত জেনেৰেলি এটাই এয়াৰপৰ্ট থাকে, চ' এয়াৰপৰ্টটোক আমি স্পেচিফিক বুলিয়ে মানো. এট দ্য ৰেলৱে ষ্টেচন, গম পাই গৈছে যে ক'ত আছে আপুনি, আপুনি এক্সাক্ট লোকেশ্যনটো এতিয়া এড্ৰেছটো বুজাই নাথাকিলেও ৰেলৱে ষ্টেচন বুলি ক'লে মই বিচাৰি পাম যে ৰেলৱে ষ্টেচনত আছে, মানুহজন মোক ৰেলৱে ষ্টেচনলৈ লৈ বলক. ইটছ এ স্পেচিফিক প্লেচ. ঠিক তেনেকৈ এট হোম বুলি কয়. এট হোম, হোমটো সদায় স্পেচিফিক ধৰা যায়. চ' দেৰফৰ আনচাৰ ইজ বি. ক্লিয়াৰ? বুজি পাইছে? কিন্তু ঘৰৰ ভিতৰতে আপুনি বোলে এটা ৰুম এটাত আছে বোলে, তেতিয়া কিন্তু আকৌ এট দ্য ডাইনিং ৰুম, এট দ্য বেডৰুম বুলি নকয়, তেতিয়া আকৌ ৰুম হিচাপে কৈছে ন. তেতিয়া আমাৰ ফ'কাছটো ঘৰটোৰ এড্ৰেছটোতকৈ বেছি ৰুমটোত আহি যায়. ৰুমটো সদায় এনেকুৱা এটা বস্তু যোনটো আমি চাৰিওপিনে ৱাল থকা বুলি কনচিডাৰ কৰোঁ, তেতিয়াহে ৰুম বুলি কোৱা হয়. আৰু চাৰিওপিনে ৱাল মানে কি? আপুনি তাৰ মাজত যদি আছে, ৰুমটোৰ ভিতৰত যদি আছে, চাৰিখন ৱালৰ মাজত আছে আপুনি,
তাৰ মানে you are being surrounded on all four sides আৰু চাৰিও পিনৰ পৰা যদি আবদ্ধ হৈ থাকে তেতিয়া in বুলি লিখা হয় যেনেকৈ বৰ্তমান আপুনি স্ক্ৰিনত দেখা পাইছে এই ফ্ৰেমটোৰ ভিতৰত আছো ন মই I am in the frame ফ্ৰেমটোৰ বাহিৰত যদি ওলাই যাও I am out of the frame right so এইকেইটা বস্তু ডিফাৰেন্সেস কেইটা মনত ৰাখিব সিম্পল বস্তু এইবোৰ he is suffering dash fever he is suffering dash fever এতিয়া কি লিখো suffer কৰি আছে মানুহজনে কষ্ট পাই আছে বা মানুহজনে ভুগি আছে কিবা এটা বস্তু কি জ্বৰ fever so কি বুলি লিখো suffering যদি কিবা এটা কাৰণত suffering এটা হৈ আছে ন আমি সদায় suffering from something বুলি কয় especially যদি diseaseৰ কথা কৈছো whenever we are talking about disease বা diseases তেতিয়া আমি সদায় suffering from a particular disease এনেকে কও ঠিক আছে is suffering from diabetes suffering from fever suffering from cold suffering in on at এবোৰটো নাহে by with এবোৰ নাহে ঠিক আছে clear so answer to কি answer is suffering from clear from is the correct word here so মনত ৰাখিব লিখোতে suffering from a disease এনেকৈ লিখা হয় ঠিক আছে so এই বস্তুটো এটা ফ্ৰেজ আকাৰে মনত ৰাখিব পাৰে suffering from then you can write the disease's name ঠিক আছে এইটো স্ট্রাকচার লিখা হয় next one she is angry dash me she is angry dash me এই গুটেইকেইটা কোৱেশ্চন আপোনালোকে এই যে fill in the blanks এইকেইটা দেখা পাই আছে লাষ্ট তিনটা কোৱেশ্চন ইনক্লুডিং this one এই গুটেইকেইটা prepositionৰ বেসিসতে আহি আছে so I hope you understand that this is something very important prepositioner topic 2 so she is angry dash me she is angry কি লিখিম চাওক মোৰ ওপৰত খং উঠি আছে মানুহজনৰ so she is angry কি বুলি কও with me ঠিক আছে can I write she is angry at me কয় but যদি অপশনটো আছে with বুলিও we will go for with that's the better option she is angry with me ঠিক আছে এনেকৈ লিখা যায় ঠিক আছে next one he repented dash his past misdeeds meaning to ki do you know the meaning of the word repented repent kora mane ki students kunbai likhi dioksun those of you who are watching live yes Marco Nisha Pallavi Dipanjali Neha somebody what is the meaning of the word repent mane ki anybody before I have to explain before I explain can anybody tell me what is the meaning of the word repent on লিখিব repented on okay repent কৰা মানে কি মই সেইকাৰণে সুধিছো তেতিয়াহে আপোনাৰ আইডিয়াটো আহিব যে কি লিখিব লাগে ইয়াতে কোনটো preposition লিখিব লাগে yes Dipanjali very good repent regret pachtawa very good to feel sorry Marco correct right see repent কৰা মানে হৈছে to feel guilty যেতিয়া আপোনাৰ নিজৰে পশ্চাত এই হিন্দী যোনটো কৈছে পশ্চাতাপ right যেতিয়া আপোনাৰ নিজৰে guilt to ahe repent kore apuni je nijore beya lagise je moi kiba ta beya kaam korilu yate misdeeds buli koise misdeeds mane ki mistakes errors ba wrongful actions nije lua kisuman bhul siddhanto bhul decisions kisuman beya kaam beya kormo kisuman hebilakor karone teo ki korise etia bortoman repent korise ta mane guilt anubhav korise teo nije feel korise moi beya kaam korilu so ei agor teor duskormo khinir babe teo postaise teo repent korise বাবে শব্দটো যেতিয়া লিখিবলৈ হয় ইংৰাজীত মই হেদিনাখনো কৈছিলো লাষ্ট এটা ক্লাসটো কৰাইছিলো ইংৰাজীত আমি কি বুলি লিখো এটুক আমি ইংৰাজীত লিখিবলগীয়া হলে most of the time for শব্দটো দি ৰিপ্লেস কৰো ৰাইট যেনেকৈ মই যদি কও মই আপোনাৰ বাবে কিবা এটা আনিছো I have bought something for you বুলি কম ন I have bought something on you with you এবিলাকটো নিলিখো so therefore he repented কি লিখিম for his past misdeeds বুজি পাইছে clear B is the correct answer for likha to correct yate buzi pale kyo those of you who were going for option A buzi paise B to kyo correct hoy etia clear next one now let's come to some other types of questions here they were offering her a job yate voice to holoni koron koribo dise students change the voice of the given sentence they were offering her a job to etu solve koribole prothom bostu mok etu gok je yate etu sentence or jodi moi voice change koribo logia ase given sentence to juntu prodotto bakyo to eitur voice to ki hoy active ne passive there are two voices right active voice passive voice
এইটো এক্টিভ ভয়েসত আছে না এইটো প্যাসিভ ভয়েসত আছে তেতিয়াহে মই গম পাম যে মই কি হলে চেঞ্জ কৰিব লাগে কাৰণ কোৱেশ্চনটো কৈ দিয়া নাই কি ভয়েস কি হলে চেঞ্জ কৰিব লাগিব টেল মি এইটো ফাৰ্স্ট মোক এটা বস্তু কক সবে যে এই কোৱেশ্চনটো দে ওয়্যাৰ অফাৰিং হার জব এই সেন্টেন্সটো এইটো এক্টিভ ভয়েস না এইটো প্যাসিভ ভয়েস সিম্পল কোৱেশ্চন তাৰ পিছত আমি সলভ কৰি থাকিম আৰামছে কি কি ভয়েসত আছে এইটো নহলে আপোনালোকে যদি এনে এইটো মুখস্থ কৰাৰ নিচিনাকে এনেকুৱা হলে এনেকে লিখিবলৈ হেতু আপোনালোকৰ একো লাৰ্নিং নহব that will just be you trying to be mechanical this is yes Mona active no active voice all of you agree this is active voice ठीक है active voice no good so if this is active voice how do we know this is active voice কোনবা যদি বুজি পোৱা নাই যে এটো active voice বুলি বাকি কেজন ষ্টুডেন্টে কেনেকৈ কব পাৰি আছে active voice বুলি কব পাৰিছে because sentence টো কাৰ কাৰণে লিখিছো কিহৰ কথা পাতিবলৈ লিখিছো এওঁলোকে কি কৰিলে হেতু কবলৈ লিখিছো ন এই দে বুলি যাক ৰেফাৰ কৰিছো এওঁলোকে কি কৰিলে হেতু কব বিচাৰিছো সো তেওঁলোকে এই মানুহগৰাকীক চাকৰি এটা অফাৰ কৰিলে এওঁলোকে কি কৰিলে কি নকৰিলে that is the entire topic এইটো হৈছে আমাৰ সেন্টেন্সৰ তাৰ মানে মূল বিষয়বস্তু বা সাবজেক্ট এতিয়া আপুনি এটা বস্তু চাওক সিম্পল বস্তু এটা চাওক যে এই সাবজেক্ট অফ দা সেন্টেন্সটোৱে একশনটো পারফর্ম কৰি আছে নে একশনটো এই সাবজেক্টৰ ওপৰত লোৱা গৈ আছে বুজি পাইছে কি কৈছো যে যেনেকৈ ইয়াতে কৈছে কিবা এটা অফাৰ কৰিছে কাৰবা কিবা এটা অফাৰ কৰা এইটো ক্ৰিয়া শব্দ এটা ন অফাৰ কৰা সো ক্ৰিয়াটো একশনটো এই সাবজেক্টটোৱে লৈছে নে সাবজেক্টৰ ওপৰতে একশন লোৱা গৈছে এওঁলোকক কিবা অফাৰ কৰা গল নে এওঁলোকে অফাৰ কৰিলে এওঁলোকেটো অফাৰ কৰিছে সো তাৰ মানে সাবজেক্টটো এই দে বুলা যোনটো আমাৰ সাবজেক্ট ইহতেই এই একশনটো লৈছে এই যোনটো ভাৰ্বটো একশনটো এওঁলোকে লৈছে সো ইফ সাবজেক্ট ইজ দ্য ডুৱাৰ অফ দ্য একশন বা পারফর্মার অফ দ্য একশন তাৰ মানে সাবজেক্ট আৰু ডুৱাৰ একেটা হৈ গল নে নাই দে এই ডেটোৱে আমাৰ সেন্টেন্সৰ সাবজেক্ট হয় আৰু এই ডেটোৱে হৈছে ডুৱাৰ অফ দ্য একশন সো তাৰ মানে এইটো হৈ গৈছে এক্টিভ ভয়েস কাৰণ সাবজেক্ট ইজ এক্টিভলি doing the action বা performing the action the subject is actively doing or performing the action হে কাৰণে active voice sentence ৰ মূল বস্তুটোৱে হৈছে কৰ্তা বা active performer of the action so হে কাৰণে active voice বুলি কোৱা হৈছে বুজি পালে passive voice ত কেনেকৈ লিখিম they were offering her a job মনত ৰাখিব voice change there is no tense change এইটো যদি মনত ৰাখে আপোনাৰ আধা আধি voice change question examত এনেই solve হৈ যাব ঠিক আছে just এই বস্তুটো মনত ৰাখিব যদি পাৰে যে ভয়েস চেঞ্জৰ প্ৰশ্নত কেতিয়াও টেন্স টুৰ হলনীকৰণ নহয় টেন্স টু চেঞ্জ নহয় সো তাৰ মানে এটো কি টেন্সত আছে ওয়্যাৰ অফাৰিং দে ওয়্যাৰ অফাৰিং মানে চাওক সাবজেক্টৰ লগত যদি আপুনি was বা were লিখি পেলাই মেইন অ্যাকশন ওয়ার্ডটো আইএনজি ফৰ্মত লিখে এটো কি এটো হৈ যায় পাস্ট কন্টিনিউয়াস টেন্স ৰাইট যদি পাস্ট কন্টিনিউয়াস টেন্সত আছে তো মই ভয়েস চেঞ্জ কৰাৰ পিছত টেন্সটো কিহত ৰাখিব লাগিব বা কি হলে চেঞ্জ কৰিম চেঞ্জ তো নকৰোৱে সো কিহত ৰাখিম past continuous tense ওতে ৰাখিম সো past continuous tense ওত কোনটো আছে চাওক was offered নাই was offered বুলি লিখিলে এটো simple past tense হৈ যায় was being offered হা এটো ing form দিছে সো therefore এটো past আৰু was লিখিছে সো past continuous ওত আছে is offered নাই এটো present tense হৈ যায় is বুলি কোৱাৰ লগে লগে had been offered লিখিলে past perfect tense হৈ যায় সো tense টো একে ৰাখিব আছে past continuous ওত যদি ৰাখিব আছে এটাই অপচন আছে she was being offered the job by them b is the correct answer বুজি পালে Clear? Simple? গোটেই বস্তুটো বুজি পাইছে active voice passive voice ডিটেক্ট কেনেকৈ কৰিব লাগে জাস্ট চাব লাগে যে সাবজেক্টটোৱে ডুৱাৰ অফ দ্য একশন হয় নে নহয় যদি হয় তেনে হলে active voice যদি নহয় তেনে হলে passive voice আৰু voice changeত tense change নহয় tenseটো একে থাকিব লাগিব এইটো চেক কৰিলে most of the time questionৰ আনসাৰ ওলাই যাব আপোনালোকৰ এক্সামত simplest way to solve voice change questions মই আপোনালোকক ট্ৰিকটো কৈ আছো বাকিটো তাতে ৰুলছ শিকিবলগীয়া আছে মই যেতিয়া কনসেপ্ট বেস ক্লাसेस কৰাও তেতিয়া মই ৰুলছ বিলাক শিকাও বাট যদি একদম বেসিক এটা বস্তু জানিব আছে আজি ক্লাছৰ পৰা যদি লৈ যাব আছে এটো লৈ যাওক যে ভয়েস চেঞ্জত টেন্স চেঞ্জ নহয় তো আমি টেন্স টু চেক কৰিব লাগে ফাৰ্স্ট অপচনছত হবে ভয়েস চেঞ্জ সলভ কৰোতে এগেইন এটা কোৱেশ্চন চাও এভৰিওয়ান আন্ডাৰস্ট্যান্ডস ইংলিশ ভয়েস চেঞ্জ কৰিবলৈ দিছে এভৰিওয়ান আন্ডাৰস্ট্যান্ডস ইংলিশ আপুনি মোক কক এটো এক্টিভ ভয়েস নে প্যাসিভ ভয়েস কনসেপ্ট হিচাপে ট্রাই কৰক সলভ কৰিব যদি কনসেপ্ট হিচাপে সলভ কৰিব পাৰে আপুনি জানিব যে আপোনাক যেনেকৈ কোৱেশ্চনটো সুধিলে আপুনি সলভ কৰিব পাৰিব কনসেপ্ট ক্লাৰিটিৰ কাৰণে কনসেপ্টটো টেস্ট কৰি চাও যে কনসেপ্টটো বুজিব পাৰিছে নাই যেটো এক্টিভ ভয়েস নে প্যাসিভ ভয়েস কি হয় এটো everyone understands english কাৰ বিষয়ে কথা পাতিবলৈ বা কিহৰ বিষয়ে কথা পাতিবলৈ বাক্যটো ৰচনা কৰিলো ইন দা ভেৰি ফাৰ্স্ট প্লেস সবে কি বুজি পায় কি বুজি নাপায় হেতুৰ বিষয়ে লিখিবলৈ সো দা টপিক ইজ everyone এই সবৰে যে কথা কলো এইটোৱে হৈছে আমাৰ সেন্টেন্সটোৰ মূল টপিকটো সাবজেক্টটো সো তেনে হলে everyoneৰ কথা ক'বলৈ লিখিছো everyone understands বুলি যে কলো আমাৰ এটো সাবজেক্ট হা s বুলি লিখিছো everyone understands কিবা এটা বস্তু বুজি পোৱাটো হৈছে এটা ক্ৰিয়া সো এই ক্ৰিয়াটো
এওঁলোকে পারফর্ম কৰিছে নে এইটো এওঁলোকৰ ওপৰত কৰা হৈছে সবকে বুজা যায় নে সবে কিবা বুজে সবে ইংৰাজী বুজে হেনেকে কৈছো ন তাৰ মানে এই একচনটো এওঁলোকে লৈছে এওঁলোকৰ ওপৰত লোৱা যোৱা নাই সো देयरफॉर ডুৱাৰ অফ দা একচন আৰু সাবজেক্ট একেটাই হয় ইয়েস তাৰ মানে মোৰ সেন্টেন্সটো কি এক্টিভ ভয়েস সাবজেক্টটোৱে এক্টিভলি একচনটো পারফর্ম কৰি আছে সো দিস ইজ এন এক্টিভ ভয়েস সেন্টেন্স ক্লিয়াৰ বুজি পালে ঠিক মানে কৰ্তাজনে সক্ৰিয়ভাৱে এই ক্ৰিয়াটো নিজে কৰি গৈ আছে একচনটো লৈ গৈ আছে এক্টিভলি সো তেনে হলে প্যাসিভ ভয়েসত যদি লিখিবলৈ হয় আমি কি লিখিম চাওক টেন্স টু চাই লওক understands English subject plus first degree of the verb no etu subject everyone tar bisot verb understands বুলি first degree te likha ase understood eneke likha nai ba understanding ing form ba third degree ba second degree likha nai so ta mane etu ki tense hoy subject plus first degree mane simple present tense ঠিক আছে this is simple present tense simple present tense টুটাই যদি মই লিখি ৰাখিবলৈ আছে টেন্স চেঞ্জ নকৰাকৈ কাৰণ ভয়েস চেঞ্জত টেন্স চেঞ্জ নহল লগতে পঢ়িলো তো আপুনি মোক কক এটো লিখিব পাৰিম was understood নোৱাৰো because was লিখাৰ লগে লগে past tense হৈ যাব has been understood লিখিব পাৰিম নোৱাৰো কাৰণ এটো কৰাৰ লগে লগে present perfect tense হৈ যাব will লিখি দিয়াৰ লগে লগে তো future tense হৈ গল সো আমাক লাগে simple present is understood ঠিকই আছে this is the correct option English is understood by everyone আৰু এটা বস্তু মন ৰাখিব আপুনি হুদিব পাৰে স্যাৰ understood to past tense হয় তো আপুনি কৈছে tense change কৰিব নোৱাৰি tense change কৰা নাই যদি স্যাৰ আমি understood লিখি past tense ত কিয় লিখি আছো হেতু কোৱেশ্চন আহিব পাৰে বহুতৰ মাইন্ডত ৰাইট সো তেতিয়া মই আপোনাক কম যে understood to ইয়াতে past tense নহয় এটো third degree of the verb লিখিছে third degree মানে কি তাৰ মানে কোনবাই যদি বুজাত অসুবিধা পায় তেওঁলোকৰ কাৰণে কৈ দিছো যেনেকৈ আপোনাক মই এটা সিম্পল এক্সাম্পল দিও one of the simplest examples sing এটো বা আপুনি যদি sings বুলিও লিখে I sing বা he sings এনেকৈ যদি কিবা লিখে এটো হৈছে আপোনাৰ ভাৰ্বটোৰ নৰ্মেল ফৰ্মটো root form বা first degree of the verb বুলি কও এটোক যদি মই past tense ত লিখিবলৈ হয় মই এনেকৈ লিখো sang this is called the second degree of the verb past tense third degree লিখিলে এটোক sung বুলি লিখিব পাৰি sung sung this is the third degree আৰু এটা ing ফৰ্মও আছে gerund form present participle form বুলিও কয় singing ing লিখি দিও পাৰো এই তিনটাকে চাইছো বাৰু v1 v2 v3 কিন্তু understand word টো কেনেকৈ চাওক understand বা understands বুলিও যদি লিখো এটো হৈছে ইয়াৰ নৰ্মেল ফৰ্মটো ফাৰ্স্ট ডিগ্ৰী ইয়াক যদি past tense ত লিখিবলৈ হয় understood এটো হৈ যাব ইয়াৰ সেকেন্ড ডিগ্ৰী যোনটো আমি past tense ফৰ্ম বুলি জানো এটো যদি থাৰ্ড ডিগ্ৰীত লিখিবলৈ হয় understood বুলিয়ে লিখিব লাগিব এটো থাৰ্ড ডিগ্ৰী বেলেগকে একো লিখা না যায় সো তাৰ মানে ইয়াতে যোনটো understood লিখিছো ন এইগিটা থাৰ্ড ডিগ্ৰীত লিখা গৈ আছে এইগিটা সেকেন্ড ডিগ্ৰীত লিখা নাই কেনেকৈ গম পাইছো থাৰ্ড ডিগ্ৰীত লিখা গৈছে বুলি কাৰণ প্যাসিভ ভয়েসত যোনটো আমাৰ মেইন অ্যাকশন ওয়ার্ড হয় ন যোনটো ক্ৰিয়া শব্দ হয় হেতুক সদায় থাৰ্ড ডিগ্ৰীতেই লিখা যায় প্যাসিভ ভয়েসত সদায় থাৰ্ড ডিগ্ৰীতেই লিখা যাব মেইন অ্যাকশন ওয়ার্ডটো তো আমি টেন্সটো কেনেকৈ মিলাম যদি থাৰ্ড ডিগ্ৰীতে লিখিব আছে টেন্সটো মিলাবলৈ আমি হেল্পিং ভাৰ্বটো সহায় লওঁ হেল্পিং ভাৰ্বটো ডিসাইড কৰে যে সেন্টেন্সটো প্যাসিভ ভয়েসত তাৰ টেন্সটো কি বুজি পালে নেক্সট বস্তু The boy laughed at the beggar. The boy laughed at the beggar. Etor voice কেনেকৈ চেঞ্জ কৰো চাওক the boy again simple মই কাৰ কথা কৈ আছো সেন্টেন্সটো টপিকটো কি লৰাজন so this is the subject of my sentence the boy right একদম সিম্পলিফাই কৰি লওক বস্তুটো laughed at the beggar লৰাজনে হাঁহিছে বেগাৰজনৰ ওপৰত ন তাৰ মানে সাবজেক্টটোৱে এই অ্যাকশনটো লৈছে So therefore, we can say that the subject is the doer of the action. So if the subject is the doer of the action, that means my sentence is an active voice sentence. This is an active voice sentence. So I have to transform it to passive voice. So if I transform it to passive voice, number one, there will be no tense change and the main verb has to be in the third degree. এইখিনি বস্তু আমি এতিয়ালৈকে বুজি পালো তাৰ মানে যদি আমি এটা passive voiceত লিখিম passivত লিখিব যোৱাৰ লগে লগে প্ৰথম কথা আমি passiveৰ পৰা active কৰো বা activeৰ পৰা passive কৰো tense change হোৱাত নাই so there will be no tense change মই এই দুটা বস্তু just check কৰিব লাগে যে tense change হ'ব নালাগে right and my main action word should be in third degree right so laugh বা laughed তাৰ third degree to কি laugh is the first degree laughed is the second degree laughed is the third degree as well ঠিক আছে কাৰবাৰ ওপৰত হাহা so third degree আছে নে
verbs কেটা yes আছে so good all of these are in third degree no issues তে tense to check কৰো tense to change হ'ব নালাগে no the boy laughs subject plus second degree of the verb right subject plus second degree of the verb হোৱাৰ লগে লগে কি বুজো যে it's a simple past tense sentence simple past tense যদি আছে তো মই simple past tense তে যদি passive voice তো লিখিব লাগে কেনে কৈ লিখিম মই লিখিব লাগিব the beggar এটুক আগত আনিম ন the beggar third person singular হয় so was লিখিব লাগিব yes past tense ত লিখিবলৈ হলে কিন্তু কথাটো হল যদি মই being লিখি দিও এটু continuous tense হৈ যাব was being মানে এটু past continuous হৈ গল passive voice মই continuous tense ত লিখিব লগিয়া আছে নাই so therefore options B and C would be wrong I can eliminate them হয় না থাকিল was laughed by or was laughed at এতিয়া এটা বস্তু মনত ৰাখিব যদি আপোনাৰ active voice sentence ত verb টোৰ লগত ক্ৰিয়া শব্দটোৰ লগত যদি এটা preposition দিয়া আছে ন verb আৰু preposition যদি একেলগে আহিছে এই verb আৰু preposition টোক একেলগে ৰাখিব লাগিব voice change কৰাৰ পিছত আপুনি verb টোক বেলেগ কৰি preposition টোক বেলেগ কৰি দিলে বুলে বা verb আৰু preposition টোক বেলেগ বেলেগ কে লিখিলে বা preposition টো সলনিকৰণ কৰিলে বদলাই দিলে এটৰ জায়গাত by লিখি দিলে withৰ জায়গাত from লিখি দিলে এইবিলাক নোৱাৰে কৰিবলে ঠিক আছে বা preposition নিলিখিলে বুলে এইবিলাক কৰিব নোৱাৰে verb আৰু preposition একেলগে আহিছে verb আৰু preposition টো একেলগে থাকিব লাগিব yes the verb will be changed to third degree but the preposition will remain as it is বুজি পাইছে so the beggar was being laughed at বুলিয়ে লিখিব লাগিব by the boy so আমাৰ answer টো ইয়াতে a নহব answer will be option D বুজি পালে the boy laughed at the beggar was laughed at by the boy বুজি পালে clear understood next one the world is a stage এটো যে কলে এটো কি figure of speech হয় হেতু হুদিছে students what are figure of speech students what are figures of speech figure of speech মানে হৈছে যেনেকে আপুনি কিবা এটা বস্তুক যদি মানুহৰ ৰূপত দি পেলাই লিখিছে ন হেতু personify কৰা বুলি কয় ঠিক আছে মই যদি ক as brave as a lion তাৰ মানে লায়নৰ লগত কি সিমিলাৰিটি আছে মানুহজনৰ লায়নৰ সমান বাহাদুৰ লায়নৰ সমান সাহসী তাৰ মানে মই সিমিলাৰিটি এটা লিংক কৰিলো এটু as brave as a lion বুজি গলো এটুক তাৰ মানে এটা figure of speech বুলি কয় কিহৰ figure of speech it's a simile similarity বুজাইছো তাৰ মানে দুটা বস্তুৰ মাজত ঠিক আছে ঠিক তেনেকে the world is a stage বুলি যদি কৈছো এটু কি figure of speech হয় is it a simile is it a metaphor is it a personification or is it a hyperbole কি হয় meaning টো বা কি হয় আৰে figure of speech টো yes it's a as solid as a lead বুলি নকয় মাৰ্কো as lead directly কয় ঠিক আছে a lead বুলি ক'ব নোৱাৰে কিয় জানে a বুলি কৈ দিয়াৰ লগে লগে আপুনি স্পেসিফিক কৰি দিলে ন বস্তুটো তো a বুলি কয় a lead ন lead to lead হয় ধাতুটো ধাতুৱে ন সেই ধাতুটোৰে বনোৱা কিবা এটা বস্তু বলে a lead pencil তেনেকে ক'ব পাৰে ঠিক আছে বুজি পাইছে না সো আপুনি a lead বুলি কৈ ফুল ষ্টপ দিব a lead লিখিলে কিবা এটা লিখিব লাগিব লেডেদি বনোৱা কোনটো বস্তুটোৰ নামটো কক অবজেক্টটোৰ নামটো কক ৰাইট সো যদি অকল lead কব আছে তে as solid as lead ডাইৰেক্টলি তেনেকে কৈ দিয়ক ক্লিয়াৰ বুজি পাইছে ওকে মেটাফৰ হ'ব দীপাঞ্জলি ফনিতা মেটাফৰ Sonhita है ना metaphor yes correct good see the world is a stage it's a metaphor কিয় মই বস্তুটো বুজাইছো simile আমি কি কৰো একদম মই সিম্পল কে বুজাইছো আপোনাক টেক্সট বুক ডেফিনেশন পঢ়াবলৈ নাযাম আপোনাক মই মনত ৰাখিব পৰাকে এটা সিম্পল বস্তু কৰিছো এনেকে চাও simile কি কৰে simile এনেকে কয় যেনেকে as cool as a cucumber ঠিক আছে as cool as a cucumber cucumber দৰে টিয়ৰ দৰে ঠাণ্ডা তা মানে মানুহজনক ক'ব পাৰে যে মাথাটো ইমানে ঠাণ্ডা থাকে This is cool as a cucumber. MS Dhoni. ক্ৰিকেটত যিমান টেনশন থকা সিচুৱেচন নাথাকিলে তো একদম কাম কুল কালেক্টেড হৈ পেলাই ডিসিশনস লৈ থাকিছিল সো কম্পাৰিজন কৰিছো বাট কিহৰ কিউকাম্বাৰৰ লগত কৰিছো আৰু কিউকাম্বাৰ কোৱালিটিটো বুজাইছো যে এই মানুহজনো কুল হয় কিউকাম্বাৰ বস্তুটো কুল হয় দুইজনৰ মাজত এই কুলটো দুইজনৰ মাজত এটা সিমিলাৰিটি এটুক সিমিলি বুলি কোৱা হয় যে দুটা বস্তুৰ মাজত এটা কিবা কমন পইণ্ট এটা উলিয়াই দিও হেতুক সিমিলাৰিটি বুলি কোৱা হয় ঠিক আছে কিন্তু ইয়াতে কি কৈছো the world is a stage ইয়াতে মই world আৰু stageৰ মাজত কিবা এটা কমন পইণ্ট উলাবলৈ যোৱা নাই এক্স্যাক্টলি চাবলৈ গলে যে দুইখন বস্তু ইয়াতে মই লিখি দিয়া নাই ডাইৰেক্টলি তাৰ মানে যে world খন stageৰ দৰে কিবা ড্ৰামাটিক হয় কিবা হয় এটো কোৱা নাই
কমন পইণ্ট এটা ওলাবলৈ যোৱা নাই তাৰ মানে ইয়াতে ঠিক আছে সো যদিও বুজাও বিচাৰিছো কমন পইণ্ট এটা কিন্তু ইয়াতে মই ডাইৰেক্টলি লিখি দিয়া নাই কমন পইণ্টটো যেনেকৈ ইয়াতে ডাইৰেক্টলি লিখি দিছো ঠিক আছে যেনেকৈ ইয়াতে যদি মই কওঁ he is as cool as a cucumber মই এই মানুহজন আৰু এই cucumber মাজত কমনলিটিটো মই লিখি দিছো ইয়াতে কিন্তু মই একো কমনলিটি লিখি দিয়া নাই ওয়াৰ্ল্ড আৰু ষ্টেজৰ মাজত জাস্ট কৈছো ওয়াৰ্ল্ডখন ষ্টেজৰ দৰে আপুনি বুজি লওক কেনেকৈ একে হয় ক্লিয়াৰ সো এইটো কোৱা হয় মেটাফৰ যেতিয়া আপুনি দুটা একদম আনলাইক বস্তুক আনলাইক মানে কি যে ইটো হিটোৰ লগত একো মিল নাই পৃথিৱীখন আৰু এখন মঞ্চৰ মাজত একো লিংক নাই কিন্তু আপুনি কিবা এটা ইনডাইৰেক্ট লিংক এটা উলিয়াব বিচাৰিছে কিন্তু ডাইৰেক্টলি লিখিও দিয়া নাই আপুনি যে ডাইৰেক্ট লিংকটো কি তাতে এইটো কোৱা হয় মেটাফৰ কিন্তু সিমিলিত ডাইৰেক্ট কমন লিংক এটা লিখি দিয়া যায় ডিফাৰেন্সটো বুজি পালে হাউ টু আন্ডাৰষ্টেণ্ড দ্য ডিফাৰেন্স বিটুইন সিমিলি এণ্ড মেটাফৰ হাইপাৰবল মানে কি হাইপাৰবল মানে হৈছে যেতিয়া কিবা এটা বস্তু এক্সাজাৰেট কৰি কোৱা হয় ঠিক আছে যেনেকৈ আপুনি যদি কয় যে he eats like a horse ঘোঁৰাৰ নিচিনাকৈ খানা খায় সঁচাকৈ ঘোঁৰাৰ নিচিনা নাখায় বাট আপুনি অলপ কথাটো এক্সাজাৰেট কৰি ক'লে যে সি বহুত খায় সেইটো ক'ব বিচাৰিছে সেইটোকে অলপ বঢ়াই পেলাই কৈছে ঘোঁৰাৰ দৰে খায় ঠিক আছে সো সেইটোক হাইপাৰবল বুলি কয় ক্লিয়াৰ নেক্সট ওৱান 2 children and 1 adult dash in a fire last night 2 children and 1 adult dash in a fire last night বুলি কৈছে তাৰ মানে পাষ্টৰ কথা পাতি আছো ঠিক আছে সো দেয়াৰফৰ যদি পাষ্টৰ কথাই পাতি আছো আপুনি মোক সিধা সিধি এটা বস্তু কওক যে কোন কেটা এলিমিনেট কৰিব পাৰি লাষ্ট নাইট বুলি ক'লো ন সো দেয়াৰফৰ এটো ৰিসেন্ট পাষ্টৰ কথা কোৱা নাই এক ৰাতি আগৰ কথা কৈছো সো হ্যাভ ডাইড লিখিলে এটো প্ৰেজেন্ট পাৰফেক্ট টেন্স হৈ যায় প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখা ইয়াতে সেন্স নবনিব উইল বুলি তো লিখিবই নোৱাৰো কাৰণ এটো ফিউচাৰ কথা কোৱা হৈ যাব যদি উইল বা শ্যাল লিখো whereas we are talking about last night about the past সো হয়তো আমি were dying লিখিম নহলে died লিখিম সো কোনটো লিখাটো কাৰেক্ট obviously মানুহকেজন মৰি গৈ আছিল হেনেকে কোনোই নকয় মৰি গল মানুহকেজন হেনেকে কোৱা যায় ন ঠুকাই থাকিলে দুৰ্ভাগ্যজনক ভাবে হেনেকে কম সো were dying নিলিখো will directly write simple past tense 2 children and 1 adult died in a fire last night ঠিক আছে অগ্নিদগ্ধ হৈ ঠুকাই থাকিলে ক্লিয়াৰ commencement of words আচ্ছা ইয়াতে এই সেন্টেন্সটো নালাগে এটো আগৰ কোৱেশ্চনটোৰ পৰা আহি গৈছিল ৰিপিট হৈ এটো নালাগে ইয়াতে just tell me commencement of words with the same letter is termed as কি বুলি কোৱা হয় pun alliteration simile oxymoron কোনটো কাৰেক্ট হ'ব ইয়াতে pun alliteration simile oxymoron simile to মই অলৰেডি বুজালো ন simile কি হয় বুজি পালে pun মানে কি pun means a joke ঠিক আছে pun মানে হৈছে এটা joke কিবা এটা আপুনি হাস্যকৰ কথা এটা ক'লে it's called a pun oxymoron মানে কি oxymoron মানে যেতিয়া আপুনি এটা বাক্যতে দুটা কমপ্লিট উল্টা কথা কয় এটা বাক্যাংশই দুটা উল্টা বস্তু বুজায় তো oxymoron বুলি কয় যেনেকৈ মই এক্সাম্পল এটা দি আছো আপোনালোকক say for example you say something like my mind was in a state of a silent storm এনেকে যদি কও my mind was in a state of a silent storm তাৰ মানে কি বুজাইছো is a silent storm বুলি কলো দুটা উল্টা বস্তু নহয় নে storm মানে ধুমুহা হেলে সদায় প্ৰকাণ্ড আৱাজ হয় বিকট আৱাজ এটা হয় ৰাইট সাইলেন্ট তো কেতিয়াও নহয় শান্তটো কেতিয়াও নহয় কিন্তু মই কৈছো my mind was in the state of a silent storm তাৰ মানে মোৰ মাইন্ডটো একদম চুপচাপ আছিল মই একো মাতবুল কৰি থকা মই একো চিঞৰ বাখৰ কৰি থকা নাই I was cool collected but মোৰ মাইন্ডত বহুত কিছুমান চিন্তনীয় বিষয় চলি আছিল বহুত কিছুমান চিন্তা চলি আছিল মোৰ মাইন্ডত lot of stress so it was a silent storm সব চুপচাপে আছো মই দেখাত কিন্তু ভিতৰত এখন ধুমুহা চলি আছে so দুটা উল্টা বস্তু মিলাই পেলাই কিবা এটা বুজাই দিলু নে মই বুজি পাইছে I said two opposite things storm and silence but I made sense of it by explaining to you what it means so silent storm to eta oxymoron it's a pair up of two complete opposite concepts but somehow they are making sense in this context বুজি পাইছে কথাটো দুটা সম্পূৰ্ণ উল্টা বিপৰীত বস্তু কথা কল নিৰিবিলি হৈ থকা আৰু ধুমুহা হা কিন্তু দুইটা একেলগে মিলাই পেলাই মই এনেকুৱা এটা পৰিস্থিতি এটা বৰ্ণনা কৰিলো যে আপুনি বুজি পাইছে মই কি ক'ব খুজিছো যে মই আছিলো চুপচাপ কিন্তু মগজৰ ভিতৰত এখন ধুমুহা চলি আছিল বুজি পালে নে দ্যাটস কল্ড এন অক্সিমৰন ক্লিয়াৰ সো আই হোপ এটা বুজি পাইছে এই গুটেকিটা কি হয় নাও মই আপোনাক কৈছো কমেন্সমেন্ট অফ ওয়াৰ্ডস উইথ দ্য সেম লেটাৰ্স তাৰ মানে দুটা শব্দ দুটা এটাৰ পিছত এটা শব্দ লিখিছো দুইটাৰে বলে প্ৰথম আখৰটো একে
say for example, what kind of examples can we take? Common examples to my students ok diu etu amar Marvel or Avengers Assemble বুলি কয় ন? It's a very iconic war cry or call of the Avengers. Avengers Assemble বুলি যেতিয়া কয়, দেখিছে নে দুটা শব্দ আছে, দুইটাৰ আৰম্ভণিটো কিন্তু একে আখৰটোৰ পৰা। So এইটো কোৱা হয় alliteration বুলি। This is what an alliteration means. ঠিক আছে, আৰু alliterationৰ স্পেলিংটো চাই থব, যিহেতু ইয়াতে ডাবল এলফাবেট আছে, ঠিক আছে, আৰু TION। So এইবিলাক আপোনাৰ স্পেল চেকতো আহি যায় কেতিয়াবা ডাবল এলফাবেট থকা ৱৰ্ডছবোৰ। So this is the meaning of an alliteration, যেতিয়া দুটা শব্দ একেটা আখৰৰ পৰা আৰম্ভ হয় তাৰ পিছত এটা। Clear? Understood everybody? I hope this is clear. Oxymoron, pun, simile, hyperbole, metaphor, alliteration, এইবিলাক সব বস্তু আপোনালোকে বুজি পাব লাগে। Question solve কৰি কৰি বুজাই দি গৈ আছো মই। So question to solve কৰিছে, I hope বুজিও পাই গৈছে গোটেইটা। Examples দি দিছো এই কাৰণে। One who cannot be easily pleased, যাক আপুনি খুব সহজে satisfy কৰিব নোৱাৰে, ঠিক আছে, তেনেকুৱা মানুহ কি বুলি কোৱা হয়? Cosmopolitan, megalomaniac, fastidious, feminist, কি বুলি কম? Feminist মানে কি আপোনালোকে জানে? যোনে জেন্ডাৰ ইকুৱেলিটিৰ হৈ পেলাই মাত দিয়ে, ঠিক আছে, patriarchy dominated হ'ব নালাগে societyখন, there should be an equal balance, so that person is a feminist who calls for equal rights for women. Cosmopolitan মানে কি? Cosmopolitan তেনেকুৱা মানুহ কোৱা হয় যোনে পৃথিৱীৰ যিকোনো জায়গাত গৈ পেলাই ফিট হৈ যাব পাৰে, যিকোনো কালচাৰৰ লগতে তেওঁ খুব সহজে এডাপ্ট কৰিব পাৰে, তেনেকুৱা মানুহ cosmopolitan বুলি কোৱা হয় ইউজুৱেলি। megalomaniac মানে কি? যোনে পৃথিৱীৰ আটাইতকৈ ইম্পৰ্টেণ্ট মানুহটো নিজক বুলিয়ে ভাবে, megalomaniac, ঠিক আছে, যোনে ভাবে যে তেওঁৱে পৃথিৱীৰ আটাইতকৈ ইম্পৰ্টেণ্ট মানুহজন, তেনেকুৱা মানুহ megalomaniac বুলি কোৱা হয়। One good example would be that Donald Duck sitting in the White House, ঠিক আছে। Another word here is fastidious. Fastidious মানে কি? যাৰ beliefs, যাৰ principles খিনিক আপুনি সলনি কৰি দিব নোৱাৰে পুতুককে, ঠিক আছে, তেনেকুৱা মানুহক fastidious বুলি কোৱা হয়। যাক আপুনি পুতুককে ফুসলাই দিব নোৱাৰে, ঘুষ খুৱাই পেলাই তেওঁক কিবা তেওঁ মনে নিবিচাৰা কাম এটা কৰাবলৈ তেওঁক আপুনি ফুসলাই দিব নোৱাৰে, তেনেকুৱা মানুহক fastidious বুলি কোৱা হয়। যাৰ তাৰ মানে নিজৰ প্ৰিন্সিপলছ আছে, নিজৰ বিলিফ চিষ্টেম এটা আছে। সো তেনেকুৱা মানুহক আপুনি পুতুককে প্লিজ কৰিব নোৱাৰে, ঠিক আছে, ফাস্টিডিয়াছটো সেইটো সেন্সতো ইউজ কৰা হয়, ঠিক আছে। আপুনি যোনজন মানুহে ভাবি লৈছে যে মই ঘুষ নাখাওৱে লাইফটোত, আপুনি তেওঁক গৈ যিমান টকা ঘুষ দিলেও তেওঁ আপোনাৰ পৰা ঘুষ লোৱাত নাই, তেওঁক আপুনি মনাই ল'ব নোৱাৰে, ঠিক আছে। এই লোকেল কুংফু চাইছিলে নে? ছাৰ আপুনি থাইলেণ্ড গৈছে কেতিয়াবা? সেই বস্তুটো তেওঁক আপুনি থাইলেণ্ডৰ টিকেটটো দিলেও তেওঁ যোৱাত নাই, কাৰণ তেওঁ ঘুষ খোৱা বিধৰ মানুহ হয়। চ' দোজ পিপল আৰ ফাস্টিডিয়াছ, ঠিক আছে। চ' হিয়াৰ ইউ কেন গ' ফৰ দ্য ৱৰ্ড ফাস্টিডিয়াছ, দেট উড মেক দ্য মষ্ট চেন্স আউট অফ অল দ্য গিভেন অপশ্যনছ, ঠিক আছে, ক্লিয়াৰ। নেক্সট ওৱান, a disease which spreads by contact. A disease which spreads by contact. তাৰ মানে আপোনাৰ যদি এনেকুৱা কিবা এটা বেমাৰ আছে যোনটো আপুনি আন এজন মানুহৰ যদি কন্টেক্টত আহি যায় তেওঁৰ তাতো বিয়পি যাব বেমাৰটো, তেনেকুৱা বেমাৰক কি বেমাৰ বুলি কয়? যেনেকৈ কোভিডৰ টাইমত হৈছিলে, লকডাউন কৰিছিলে, কোৱাৰেণ্টাইন কৰিছিলে, কেলে? কাৰণ কাৰোবাৰ যদি কোভিডৰ ভাইৰাছটো আছে গাত, দেহত, তেওঁ যদি আন এজন মানুহৰ ওচৰে পাজৰে গৈ পেলাই তেওঁৰ যদি কথা পাতোতে ব্ৰেথ বা saliva particles পাতিৰ থ্ৰুদিও যদি আন এজন মানুহ কন্টেক্টত আহি যায় ভাইৰাছটোৰ লগত, তে তেওঁ কোভিড ইনফেক্টেড হৈ যাব। সো তেনেকা বেমাৰক কি বুলি কোৱা হয় যোনটো স্প্ৰেড হয় থ্ৰু কন্টেক্ট? ইনকিউৰেবল, ইনফেকচিয়াছ, কণ্টেজিয়াছ, ফেটেল, কি বুলি ক'ম? এটা হৈছে কমিউনিকেবল ডিজিজ বুলি কয়, যোনটো ডিজিজ এক ধৰণে কমিউনিকেট কৰাৰ নিচিনা, বাৰ্তালাপ হোৱাৰ দৰে আপুনি আদান প্ৰদান কৰিব পাৰে, যোনটো বেমাৰ তাৰ মানে অজানিতে আদান প্ৰদান হৈ যাব পাৰে, সেইটোক কমিউনিকেবল বুলি কোৱা হয়, কমিউনিকেবল ডিজিজেছ। Another word we can use for it is, very good, C. Those of you going for option C, very good, Sabina, right? है ना? Contagious, that's the correct answer, ঠিক আছে। Contagious disease বুলি কয় সেইবিলাকক, যোনটো বিয়পিব পাৰে তাৰ মানে। Fatal মানে মৰাত্মক। Some contagious diseases are not fatal, ঠিক আছে, but some diseases are fatal. কিছুমান বেমাৰ আছে যোনটো মৰাত্মক হয়, সেইবিলাকক fatal বুলি কয়। Incurable মানে কি? যোনটো বেমাৰ ট্ৰিট কৰিব নোৱাৰি, ঠিক আছে। আৰু কিছুমানক আপুনি টাৰ্মিনেল ডিজিজ বুলি কয়। টাৰ্মিনেল ডিজিজ মানে কি? যোনটো বেমাৰ হোৱাৰ পিছত মানুহজন কোনোবা না কোনোবা এটা পইণ্টত ঢুকুৱাটো নিশ্চিত, খাটাং, টাৰ্মিনেল ডিজিজ বুলি কয় সেইবিলাক, ঠিক আছে। তেনেকুৱা বিভিন্ন তাৰমানে এডজেক্টিভছ আছে বেমাৰৰ কাৰণে। নেক্সটটো চাওঁ কিউৰিয়াছ। কিউৰিয়াছ শব্দটোৰ সমাৰ্থক শব্দ এটা লাগে, চিননিম ফৰ দ্য ৱৰ্ড কিউৰিয়াছ। চ' দ্য ৱৰ্ড ইজ কিউৰিয়াছ। চিননিমছৰ অপশ্যনছ আছে এইকেইটা, ডিছইণ্টাৰেষ্টেড, ইনকুইজিটিভ, অৰ্ডিনাৰী আৰু এক্সল্টেড।
সো কোনটো ওয়ার্ড কারেক্ট হবো যদি আমাক সিনোনিম এটা লাগে কিউরিয়াস শব্দটোৰ বাবে কিউরিয়াস মানে কি যাৰ জানিবলৈ ইচ্ছা এটা আছে আগ্ৰহ এটা আছে এটা কিউরিয়াস বুলি কোৱা হয় ইংৰাজীত এষাৰ কথাও আছে কিউৰিয়সিটি কিল দ্য ক্যাট হেতু মিনিংটো কি যে বেছি কিছুমান বস্তু জানিব খোজাটো বেয়া কিছু ক্ষেত্ৰত কি সেন্সত কোৱা হয় এটো কিছুমান এনেকুৱা এক্টিভিটিজ য'ত কিছুমান মানুহে দুষ্কৰ্ম কিছুমান কৰি থৈ দিছে বেয়া কাম কিছুমান কৰি পেলাই এটা বেপাৰ এটা চলাই আছে নিজৰ লাভৰ কাৰণে হেতুত যদি বেছি আপুনি কিবা জানিব খুচুৰি ইনফৰমেশন লেব ট্ৰাই কৰে আপুনি হিহতৰ বেপাৰখন ধ্বংস কৰিব গৈ আছে বুলি আপোনাক মাৰি পেলাবও পাৰে জাৰ্নালিষ্টৰ লগত বহুত হৈছে ন এনেকুৱা ইণ্ডিয়াতো বহুত জাৰ্নালিষ্ট এনেকে ঢুকাইছে কৰাপশন এক্সপোজ কৰিবলৈ যায় আৰু তাৰ পিছত দুদিন পিছত খবৰ আহে যে এক্সিডেন্ট হৈ মৰি থাকিলে ৰাইট কিউৰিয়সিটি কিল দ্য ক্যাট বুলি এনেকুৱা কথাবিলাকতে কোৱা হয় যে বেছি জানিব খোজাটো কিছু ক্ষেত্ৰত বেয়া সো কিউৰিয়াস কিন্তু হ'ব লাগে কিউৰিয়াস মানুহ ৰাইট মোৰ লাগে মানুহ কিউৰিয়াস হ'ব লাগে যেটো এটা লাইফে পাইছো আমি লাইফটোৰ বিষয়ে জানিব বিচাৰিব লাগে শিকিব বিচাৰিব লাগে বহুত বস্তু আছে শিকিবলৈ লাইফটোত এইটো নহয় যে চাকৰি এটা কৰিবলৈহে শিকিব লাগে কিছুমান বস্তু পঢ়ি যাব লাগে আৰু চাকৰিটো পাব লাগে আৰু চাকৰি কৰি কৰি খাটি শেষ কৰিব লাগে লাইফটো হৈছে যে আপুনি জীৱনত বহুত বস্তু আছে শিকিবলৈ পৃথিৱীখনত ফিজিক্সৰ কি ৰুলছ চলি আছে ৰাইট ম্যাথমেটিক্স কি বস্তু হয় কেনেকৈ ম্যাথছে গুটে সংখ্যাৰখন এক ধৰণে এক্সপ্লেইন কৰি দিব পাৰে ৰাইট ল্যাঙ্গুৱেজেস বিভিন্ন ধৰণৰ আৰ্ট স্কিলছ ক্ৰাফটছ বহুত বস্তু আছে শিকিবলৈ সো কিপ লাৰ্নিং আই উড সে কিউৰিয়াস হলেহে শিকিব পাৰি সো কিউৰিয়াস হোৱাটো দৰকাৰ নাও সিনোনিম টু কি আছে ইনকুইজিটিভ would be the right synonym when you are inquisitive that means আপুনি জানিব বিচাৰে আপোনাৰ এটা চৰ্চা কৰা অধ্যয়ন কৰা বা আপুনি গৱেষণা কৰা আপোনাৰ এটা ইচ্ছা এটা আছে ইনকুইজিটিভনেস এটা আছে জানিব খোজা তাৰ মানে ইচ্ছাটোকে ইনকুইজিটিভ বুলি কয় ঠিক আছে প্ৰশ্ন সুধিছে আপুনি ঠিকছে কাৰণ আপুনি কিবা এটা বস্তু শিকিব বিচাৰিছে you are being inquisitive clear which is a good thing you are being curious ঠিক আছে understood বাকি কেটা words disinterested মানে কি যে আপোনাৰ একো ইন্টাৰেষ্ট নাই একো জুতি নাই আপোনাৰ হেতু বস্তু আপোনাৰ একো মানে জুতিয়ে অহা নাই হেতু বস্তু you are disinterested আপোনাৰ একো মন দিয়া নাই আপুনি বস্তুটো ordinary মানে যোনটো বস্তু সাধাৰণ যোনটো বস্তু অসাধাৰণ হেতু extraordinary বুলি কম exalted মানে কি exalted মানে হৈছে যাক বহুত ৰেসপেক্ট কৰা হয় exalted personality তাৰ মানে যাক বহুত সমাজত তাৰ মানে মান সম্মান দিয়া হৈছে ৰিভিয়াৰ কৰা হয় someone who is revered is someone who is exalted clear next to লেকে আহিছো কি সুধিছে প্ৰশ্নটো চাও which of the following is nearest in meaning to the underlined word ইয়াতে in meaning বুলি আকৌ এবাৰ নিলিখিলে হৈ যায় nearest in meaning বুলি লিখিলে ন so which of the following is nearest in meaning to the underlined word to কি transparent আচ্ছা বাক্যটো কিন্তু পঢ়ি চাওক the editor's style of writing is quite transparent editor জনৰ যোনটো লেখনি হে লেখনিৰ ষ্টাইলটো কেনেকুৱা খুব ট্ৰান্সপাৰেন্ট বিধৰ তাৰ মানে কি verbose involved witty lucid কি বুজাব বিচাৰিছো ট্ৰান্সপাৰেন্ট বুলি কৈ পেলাই ট্ৰান্সপাৰেন্ট বুলি কৈ কি বুজাইছো তাৰ মানে তেওঁ যেনেকৈ লিখে তাই তেওঁ যি ভাবি লিখিছে আপুনি হেতু পঢ়িয়ে বুজি পাই যায় ট্ৰান্সপাৰেন্ট মানে কি ষ্টুডেন্টছ তাৰ মানে ইপাৰ হিপাৰ যোনটো বস্তু মাজেৰে দেখা পান হেতু বস্তুক আমি ট্ৰান্সপাৰেন্ট বুলি কওঁ ঠিক আছে যেনেকৈ গ্লাছ বস্তুটো ইউজুৱেলি ট্ৰান্সপাৰেন্ট ন যেনেকৈ আপুনি গাড়ীৰ গ্লাছখন ভিতৰত গাড়ীখনৰ ভিতৰত বহি আপুনি বাহিৰত কি আছে দেখা পায় so it's something through which light can pass পোহৰ পাছ হ'ব পাৰে হেকাৰণে আপুনি দেখা পাইছে ইপাৰ হিপাৰ হেতু ট্ৰান্সপাৰেন্ট বুলি কয় so ইয়াতে যে হে ট্ৰান্সপাৰেন্ট ওয়াৰ্ডটো ইউজ কৰিছে তাৰ মানে কি বুজাইছে তাৰ মানে এডিটৰ জনে যি ভাবি লিখিছে হেতু আপুনি পঢ়ি নেদেখা হৈ থকা নাই তেওঁ যোনটো বস্তু ভাবিছে আপুনিও হেতু বস্তু ভাবিব পাৰিছে তেওঁৰ লিখনিটো পঢ়ি পেলাই তাৰ মানে আপোনালোক দুইজনে একেটা বস্তু দেখিবলৈ পাৰিছে এডিটৰ জনে লেখা বস্তুটো কি ভাবি লিখিছে আপুনি নিজে পঢ়ি দেখি বুজি পাইছে so ইপাৰ হিপাৰ দেখা পোৱাৰ দৰে হৈছে বস্তুটো so it's transparent বুজি পালে so তাৰ মানে in a way মই এটোটো কব বিচাৰিছো যে তেওঁ যেনেকৈ লিখিছে হেতু বুজাটো খুব সহজ এনেকৈ লিখা নাই যে তেওঁ লিখিলে কিবা এটা ভাবি পেলাই কিন্তু ইমানে কঠিন ভাবে লিখিছে যে পঢ়া মানুহজনে বুজিয়ে পোৱা নাই তেওঁ কি ভাবি লিখিলে হেতু বুজিবই পাৰ নাই so তাৰ মানে তেওঁৰ লেখনিটো সহজ হয় it's easy to understand it's lucid যেতে lucid বুলি কয় তাৰ মানে it is something that is easy to consume and understand বুজি পাইছে নে খুব হুৱলাকৈ সহজ সৰলকৈ বুজাই দিছো আপোনাক কিবা বস্তু তেন কো পাৰা যায় যে it's a lucid explanation clear so lucid খুব ৰিল্যাক্সড খুব ইজি টু আন্ডাৰস্ট্যান্ড ঠিক আছে যোনটো বস্তুত কমফৰ্ট আছে ইজ আছে lucid word to use কৰিব পাৰি so therefore transparent word to ইয়াতে lucid word to sense use কৰিছে verbose মানে কি verbose মানে হৈছে এটো মৌখিকভাৱে কথা কোৱাৰ ক্ষেত্ৰত ইউজ কৰে যে verbose মানে কোনবা এজন মানুহে কথা এটা আপোনাক এক লাইনত বুজাই দিব পাৰে আপোনাক 5 মিনিটৰ ভাষণ এটাত বুজাইছে বোলে
So that is when we use the word verbose, that the explanation was verbose. এক লাইনত বুজা পৰা বস্তুটো এক ঘন্টা বগিছে, বুজি পালে না? That is verbose. Involved মানে কি যে আপুনি জড়িত হৈ আছে বস্তুৰ লগত. I was pretty involved with the community cleanliness drive. তাৰমানে কোনবা সমাজ এখনৰ বোলে কোনবা এটা অংশত বা ধৰি লওক কিবা এটা কমিউনিটিয়ে কিবা এটা ক্লিনলিনেছ ড্ৰাইভ এটা কৰিছে, পাৰ্কখন আজি আমি সবে মিলি চাফা কৰিম লোকেলিটিৰ মানুহখিনিয়ে। সো মই খুব জড়িত হৈছো এই কামটোত বোলে। সো আই এম প্ৰিটি ইনভলভড উইথ দ্যাট ৱৰ্ক। ঠিক আছে? উইটি মানে কি? যোনে খুব স্মাৰ্ট আনচাৰ্ছ দিব পাৰে, স্মাৰ্ট ৰিপ্লাই দিব পাৰে। আপোনাৰ লগভাগৰ মাজতে আপোনালোকৰ কিছুমান আছে চাগে, বা আপুনি নিজে হয় চাগে তেনেকুৱা মানুহ এজন, আপোনাৰ লগভাগে আপোনাক একো ক'বই নোৱাৰে বোলে, আপুনি উল্টাই দিয়ে একদম বহাই পেলাই, ৰাইট? তাৰমানে আপোনাক কিবা এটা জমাই পেলাই ডাউন দিব ট্ৰাই কৰে, আপুনি উল্টাই দুটা ডাউন বহাই দিয়ে বোলে, অন দ্য স্পট, ভাবিবলগীয়া নহয়। সেইটো উইটি বুলি কয়। ঠিক আছে? স্মাৰ্ট আনচাৰ্ছ, তাৰমানে স্মাৰ্ট ৰিপ্লাই। ঠিক আছে? চ' দেটছ উইটি। ক্লিয়াৰ? আই হোপ অল দ্য ৱৰ্ডছ আৰ ক্লিয়াৰ। নেক্সট লৈকে আহিছোঁ। আচ্ছা, এইটোতো আমি সলভ কৰিলোৱে। চ' লেটছ skip this one. Let's go to this one. I have not seen him since we dash school. কি লিখো? মানুহজনক মই দেখা নাই কেতিয়াৰ পৰা? লাষ্ট দেখিছিলো স্কুল এৰা টাইমতে, সেইটো ক'ব বিচাৰিছো। চ' what is the correct word here? Leave, left, leaving. এইটো কিহৰ বেচিছত কুৱেশ্যনটো ষ্টুডেণ্টছ? এইটো টেন্সৰ বেচিছত সুধিছে। এই কুৱেশ্যনটোৱে আপোনাৰ টেন্সৰ বেচিছত হয়, ৰাইট? কেনেকৈ গম পাইছো? কাৰণ ইয়াতে এটা ৱৰ্ডকে তিনিটা বেলেগ টেন্সত দিছে। চাওক, বা তিনিটা বেলেগ ভাৰ্ব ফৰ্মত দিছে। লিভ, দিছ ইজ ফাৰ্ষ্ট ডিগ্ৰী অফ দ্য ভাৰ্ব। লেফট, দিছ ইজ ছেকেণ্ড ডিগ্ৰী অফ দ্য ভাৰ্ব। দিছ ইজ অলছ' দ্য থাৰ্ড ডিগ্ৰী অফ দ্য ভাৰ্ব। ঠিক আছে? লিভিং, দিছ ইজ দ্য ING ফৰ্ম বা প্ৰেজেণ্ট পাৰ্টিচিপল ফৰ্ম অফ দ্য ভাৰ্ব। চ' ইয়াতে কোনটো লিখাটো কাৰেক্ট? আই হেভ নট চিন হিম চিন্স উই কি লিখো? এইটো পাষ্ট টেন্সত লিখাটোৱে বেষ্ট ন, কাৰণ আমি স্কুল এৰাটো টাইম হৈ গ'ল, পাষ্টৰ কথা কৈছোঁ। স্কুল এৰা সেই টাইমটোৰ পৰা এতিয়ালৈকে তাক মই দেখাই নাই। চ' আই হেভ নট চিন হিম কোনটো পিৰিয়ডৰ পৰা, যেতিয়াৰ পৰা আমি স্কুল এৰিছিলোঁ, চিন্স উই লেফ্ট স্কুল। ঠিক আছে? চ' এইটো আমি পাষ্ট টেন্সতে লিখিম, চিন্স উই লেফ্ট। দেট ইজ দ্য আনচাৰ। ক্লিয়াৰ? বুজি পাইছে? ঠিক আছে? এটা কুৱেশ্যন আৰু মই দি আছোঁ। এই কুৱেশ্যনটো আপোনালোকে আজি মোক কমেণ্ট ছেকশ্যনত এইটো আনচাৰটো জনাব। কুৱেশ্যনটো পাৰে নে নাই চাই লওক। দিছ ইজ দ্য কুৱেশ্যন। There are no taxis available because taxi drivers dash on strike. Go শব্দটোকে বেলেগ বেলেগ টেন্সত লিখিছে, সিম্পল পাষ্ট, সিম্পল প্ৰেজেন্ট, প্ৰেজেন্ট পাৰফেক্ট, ফিউচাৰ, সিম্পল ফিউচাৰ টেন্স। চ' কোনটো ফৰ্মত আমি লিখাটো কাৰেক্ট হ'ব, কোনটো টেন্সত লিখাটো কাৰেক্ট হ'ব, এই কুৱেশ্যনটো আপোনালোকে নিজে চাব। এইটোৰ আনচাৰটো মোক আজি কমেণ্ট ছেকশ্যনত জনাব। ভেৰি ইজি কুৱেশ্যন। ঠিক আছে? এই ক্লাছটোৰ লগত আমাৰ প্লেলিষ্টটো, যোনটো আমাৰ চলি আছিলে প্লেলিষ্টটো শেষ হ'ব। আৰু লগতে আমি নেক্সট ক্লাছত BEdৰ কাৰণে স্পেচিয়েল ছেশ্যন এটা চাম, BEd এণ্ট্ৰেন্স পৰীক্ষাৰ কাৰণে। আৰু তাৰপিছত জুলাই মাহৰ আমি ক্লাছেছখিনি কণ্টিনিউ কৰি যাম নতুন প্লেলিষ্ট এটাত। ঠিক আছে? চ' এইটোৰ আনচাৰটো আপোনালোকে মোক আজি কমেণ্ট ছেকশ্যনত জনাব। আৰু আপোনালোকৰ কাৰণে মই ইয়াতে পেছেজ বেছড কুৱেশ্যন দিয়া আছে। এইটো আপোনালোকে টেলিগ্ৰাম গ্ৰুপত পাই যাব। এই পেছেজটো ট্ৰাই কৰিব, ছল্ভ কৰিবলৈ। ইয়াতে কুৱেশ্যনছ কেইটা দিয়া আছে আপোনালোকৰ। 10টা কুৱেশ্যন দিয়া আছে, 5টা কুৱেশ্যন দিয়া আছে, আৰু লগতে 6টা কুৱেশ্যন দিয়া আছে, আৰু লগতে 4টা ইডিয়মছ এণ্ড ফ্ৰেজৰ কুৱেশ্যন মই দি থোৱা আছে ইয়াতে। ঠিক আছে? এইকেইটা আপোনালোকে ট্ৰাই কৰিব। এটা আপোনালোকৰ কাৰণে ভাল খবৰ জনাই থৈ যাওঁ মই প্লেলিষ্টটো এণ্ড কৰাৰ আগতে, যে বৰ্তমান আপোনালোকৰ কাৰণে এই আডাৰ 24/7 নৰ্থ ইষ্টে বিগ এক্সাম ছিজনৰ এটা আপোনালোকৰ কাৰণে সুবিধা লৈ আহিছে। আৰু ইয়াতে আপোনালোকে আছাম মহাপেকটো যোনটো হয়, মহাপেকটোত জইন কৰিব পাৰে মাত্ৰ 2499, তাকো 2 বছৰ ছাবস্ক্ৰিপশ্যন এটাৰ কাৰণে। জেনেৰেলি কৰ্চেছ কেইটাত আমাৰ আডাৰ 24/7 নৰ্থ ইষ্টৰ কৰ্চেছবোৰত 1 বছৰ ছাবস্ক্ৰিপশ্যন দিয়া থাকে। যদি আপোনালোকে এতিয়া জইন কৰে এই অফাৰটো থাকোঁতে 2 ইয়াৰ্ছৰ কাৰণে কৰ্চটো পাই আছে। আৰু আছাম মহাপেকটো এটা খুব ভাল অপশ্যন হয় আডাৰ 24/7 নৰ্থ ইষ্টৰ কৰ্চেছ জইন কৰিবলৈ। মই পাৰ্চনেলি আপোনালোকক যদি ৰেকমেণ্ড কৰোঁ, তেতিয়া সদায় মই ষ্টুডেণ্টছক আছাম মহাপেকৰ কথাই কওঁ। কোনোবা ষ্টুডেণ্টে মোক আহি সুধিলেও যে ছাৰ কোনটো কৰ্চ লোৱা এবাৰ জনাবচোন, মই সদায় মহাপেকটোৱে তেওঁলোকক ছাজেষ্ট কৰোঁ। যদি ল'ব আছে মহাপেকটো জইন কৰক। কিয়? কাৰণ যদি আপুনি এজন ষ্টুডেণ্ট হয় যোনে মাল্টিপল এক্সামছৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, এনেকুৱা নহয় যে আপুনি অকল এটা এক্সামে ধৰি দিছে, যে মই অকল SBI PO এক্সামটোৱে প্ৰিপেয়াৰ কৰি আছোঁ, বেলেগ একো এক্সাম আহিলেও মই নিদিওঁ, তেনেকুৱা যদি আপোনাৰ নহয় চিটুৱেশ্যনটো, আপুনি যদি ভাবিছে যে যি এক্সামৰ নটিফিকেশ্যন আহে মই এক্সামটো এপ্লাই কৰি থৈছোঁ, মই দিম, যে মই আছাম পুলিচৰ কাৰণে এপ্লাই কৰি থৈছোঁ, ADR ৰ কাৰণে এপ্লাই কৰি থৈছোঁ, আৰু টেট পৰীক্ষাটো দিলে টেট পৰীক্ষাটোও দি দিম, তেনেকুৱা যদি আপোনাৰ চিটুৱেশ্যনটো, বা আপুনি বোলে মই ৰেলৱে এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিছোঁ, কিন্তু লগতে মই ADR পৰীক্ষাটো দিলে ADRটোও দি দিম, বেলেগ বেলেগ এক্সামৰ কাৰণে বেলেগ বেলেগকৈ আপুনি প্ৰিপেয়াৰ কৰি পেলাই কৰ্চ কিনি থকাতকৈ আছাম মহাপেকটোত আপুনি এবাৰতে গোটেইকেইটা এক্সাম পাই যায়। আৰু 2 ইয়াৰ্ছ ভেলিডিটি যে আছে, তাৰমানে এতিয়া বৰ্তমান জইন কৰিলে আপুনি অহা 2 বছৰলৈকে যিমান নটিফিকেশ্যন আহিব, সেই নটিফিকেশ্যনছ অহাৰ পিছত যিমান কৰ্চেছ আহিব আডাৰ 24/7 নৰ্থ ইষ্টৰ, সেই গোটেই কৰ্চকেইটা আপোনালোকৰ অট'মেটিক আছাম মহাপেকত এড হৈ গৈ থাকিব। আপুনি এই 2499 যে এবাৰ দিলে তাৰ বাহিৰে আৰু 1 টকা এক্সট্ৰা দিবলগীয়া নহয়। চ' ইটছ এ ভেৰি ভেলু ফৰ মানি অপশ্যন ষ্টুডেণ্টছৰ কাৰণে, যে এক্সট্ৰা পইচা দিব নালাগে, প্ৰত্যেকটো কৰ্চত গৈ পেলাই হাজাৰ টকা ভৰিবলগীয়া নহয়। চ' এইটো এটা অফাৰ বৰ্তমান চলি আছে। মই আপোনালোকক ছাজেষ্ট কৰিম যে এই কৰ্চটো যদি জইন কৰিব বিচাৰিছে আছাম মহাপেকটো, ইয়াতে কি কৰ্চ আছে, গোটেই ষ্টেট লেভেল এক্সামছবোৰ, APSC UPSCৰ বাহিৰে গোটেইখিনি এক্সামছ, SSC বেংকিং ৰেলৱেও আছে,
লগতে ADRE আসাম পুলিচ টেট গুটেইবোৰ এক্সামস DME এনফোর্সমেন্ট এই গুটেইবোৰ পৰীক্ষা যিমানবোৰ আহিবলগীয়াও আছে নোটিফিকেশন ওলোৱাৰ লগে লগে ষ্টেট এক্সাম কিবা এটা হেতুও ইয়াতো এড হৈ যাব সো আপোনালোকে বিএড ইত্যাদি গুটেইখিনি ইয়াতে পাই যাব সো 2499 খুব ভাল প্ৰাইস ডাবল ভ্যালিডিটি 2 ইয়াৰ্সৰ কাৰণে নিশ্চিন্ত মনে পঢ়িব পাৰিব অফাৰটো আছে Y577 টো মোৰ কোড হয় এই কোডটো এপ্লাই কৰি আপুনি জয়েন কৰিব পাৰে এই অফাৰটো আপুনি এভেইল কৰিব পাৰে Y577 কোডটো লিখি থক যদি আপুনি কোৰ্সটোৰ বিষয়ে আৰু জানিব আছে বুলি ৰিসাৰ্চ কৰি চাও বিচাৰিছে বুলি ভাবিছে বা যদি ভাবিছে যে ইয়েস মই কোৰ্সটো লম তেনে হলে Y577 কোডটো লিখি থক এটোই আপোনাক হেল্প কৰিব এই অফাৰটো লবলৈ আদা 24/7 ৰ এপত গৈ বা ওয়েবসাইটত গৈ আসাম মহাপেক বুলি সাৰ্চ কৰিব আসাম মহাপেকটো আপোনালোকে তাতে গুটেইখিনি পঢ়িলেও পাৰিব আসাম মহাপেকৰ বিষয় তাৰ পিছত যেতিয়া জয়েন কৰাৰ কথা ভাবে জয়েন কৰাৰ টাইমত বাই নাও ক্লিক কৰোতে এপ্লাই কোড থাকে এপ্লাই কোডত আপোনালোকে Y577 বুলি টাইপ কৰি দিব এটোত আপোনালোকে হাইয়েস্ট পসিবল ডিসকাউন্টটো পাব বেলে কিছুমান ৰেন্ডম কোডস কিছুমানো অটো জেনাৰেট হৈ থাকে বাট ফ্যাকাল্টি কোডস কেটাত হাইয়েস্ট ডিসকাউন্টটো পায় সেই কাৰণে মোৰ ফ্যাকাল্টি কোড হৈছে Y577 এটো জনাই দিছো এটো ইউজ কৰিলে আপোনালোকৰ হাইয়েস্ট পসিবল ডিসকাউন্টটো আপোনালোকে এভেইল কৰিব পাৰিব আপোনালোকৰ লাভটো বেছি সো যদি কিবা ফাৰ্দাৰ জানিব আছে এই নম্বৰটোত আপোনালোকে নিশ্চয় কন্টাক্ট কৰিব এটো আদা 24/7 নৰ্থ ইষ্টৰ সাপোৰ্ট নম্বৰ হয় যদি আপোনালোকে কিবা জানিব বিচাৰিছে ৰিগাৰ্ডিং আসাম মহাপেক বা এনিথিং এলস এবাউট आवर কোৰ্সেস বা মক টেষ্ট বা বুকস 08130043247 এই নম্বৰটোত কন্টাক্ট কৰিব আৰু আপোনালোকে যি হুদিও বিচাৰিছে তাতে এনকুৱাৰী কৰিব পাৰে বাকি আপোনালোকে ইংৰাজীৰ কাৰণে ফ্ৰী PDF মেটেৰিয়েল ষ্টাডি মেটেৰিয়েল গুটেখিনি লবলে টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিবলৈ নাপাৰিব টেলিগ্ৰাম গ্ৰুপৰ লিংকটো মই কমেন্ট সেকশনত পিন কৰা থাকিব আপোনালোকে কমেন্ট সেকশনত গৈ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো ক্লিক কৰি টেলিগ্ৰাম গ্ৰুপ জয়েন কৰিব পাৰে ক্লাছৰ PDF এডিশনাল ষ্টাডি মেটেৰিয়েল এডিশনাল ভোকাবুলাৰি মেটেৰিয়েল এক্সামৰ কাৰণে ইম্পৰ্টেন্ট ভোকাবুলাৰি মেটেৰিয়েল প্লাস প্ৰেক্টিস সেটস গুটেখিনি আপোনালোকে টেলিগ্ৰাম গ্ৰুপত ফ্ৰীতে পাই যাব কমেন্ট সেকশন দিয়া আছে টেলিগ্ৰাম গ্ৰুপৰ লিংকটো আৰু বাকি এপটো যদি ইনষ্টল কৰে এপৰ লিংকটো ডেসক্ৰিপচন বক্সত দিয়া আছে এপটো ইনষ্টল কৰি লব 24/7 নৰ্থ ইষ্টৰ সেশনটো যদি ভাল পাইছে নিশ্চয় লাইক কৰি দিব ভিডিওটো ক্লাছটো এৰিজৰ আগতে শেয়াৰ কৰি দিব পাৰে সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বা লগ বন্ধু সকলৰ মাজত যোনে প্ৰিপেয়াৰ কৰিছে পৰীক্ষাবোৰৰ বাবে তেওঁলোকৰ কামত আহক যাতে সেশনটো আৰু কমেন্ট সেকশনত জনাব লাষ্ট কোৱেশ্চনটো যে হুদিলো তাৰে আনসাৰটো আপোনালোকৰ মতে কি আৰু আপোনালোকে মোক জনাব এই গুটেই প্লেলিষ্টটো যে মই কন্ডাক্ট কৰিলো গুটেই জুনৰ মাহটো ধৰি গুটেই জুন মাহটো ধৰি এটো কেনেকুৱা পালে আপোনালোকৰ কামত আহিলে না এপেক্স বেংকৰ পৰীক্ষা জুনে জুনে আপোনালোকে হেল্প পালে না এপেক্স বেংকৰ ক্লাसेसখিনি কৰি পেলাই গুটেইখিনি আপোনালোকে মোক কমেন্ট সেকশন জনাব পাৰে এই ভিডিওটোৰ তলত কমেন্ট সেকশন জনাব পাৰে কেনেকুৱা পালে গুটেই প্লেলিষ্টটো গুটেই ক্লাसेसখিনি আপোনালোকে স্টাৰ্টিংৰ পৰা যদি চাই আহিছে কেনেকুৱা লাগিল গুটেইখিনি ক্লাसेस কৰি আৰু ফাৰ্দাৰ আপোনালোকে জুলাই মাহটো যদি প্ৰিপেয়াৰ কৰি আছে জুলাই মাহত যে মই ক্লাছেसখিনি আনিম তাতে আপোনালোকে কি কি টপিকস কভাৰ হোৱা বিচাৰিছে কেনেকুৱা টপিকসত আপোনালোকে অসুবিধা পাইছে যোনটো আপুনি বিচাৰিছে মই কভাৰ কৰি দিও জুলাই মাহত সেইখিনি মোক আপোনালোকে কমেন্ট সেকশন জনাব কমেন্ট সেকশনখিনি আমি সদায় চাও আৰু আপোনালোকৰ যি তাতে ৰায় মতামত বা সাজেশন থাকে সেইখিনিও ডেফিনেটলি আমি কনসিডাৰ কৰিম নেক্সট ক্লাसेसখিনি আগবঢ়াই আনতে সাবস্ক্ৰাইব কৰক চেনেলকে সাবস্ক্ৰাইব কৰিব আৰু 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাই আছো নেক্সট ক্লাছত until then take care I'll see you in the next class bye bye